Hello everyone, this is Nilakshi once again and welcome back to my YouTube channel. So aji moi share korim apnalogor logot eta makeup look, simple makeup look pujar apnaloke carry koribo pare day and night both. Ga bahut beya hoi ase first time pujar time mor hoise jor aru soti. Etia tothapio jabo to lagibo bujan uswake toku thakibo no aru. So bolok jam okoman bisot puja sabo. Hari pinthim buli bhabisu so hoi hisabe eta moi simple look create korim apnaloke salwar ba kurti teneke apnaloke carry koribo pare. Actually skin care first jehetu skin care ma agote kori loisilu gapa dhui ahi pine etia ma extra ke no koru apnalogor logot share korim je skin care ma ki ki product use koru first jontu product ma bahut affordable product use koru ami eta bostu sabo lage ami hodai bisaru no je কম বাজেটত এফোর্ডেবল প্রোডাক্ট আমি পাও তো তারে মাজর এটা হইছে বায়োটিকর প্রোডাক্টবোৰ এটা সকলোকে সুট ন করে কিন্তু বায়োটিক আপোনালোকে চাই লব আপোনালোকে এটা কাম করিব স্কিন কেয়ারৰ ক্ষেত্ৰত আপোনালোকে লাগা হলে অকমান দেৰিকৈ প্রোডাক্ট কিনক অকমান পয়সা জমা কৰি পিনে কিন্তু ভাল প্রোডাক্ট কিনক এনেকুৱা নহয় যে 500 600 গুৰি যাব ন এটা ভাল টোনার আপোনালোকে 100ৰ ভিতৰত 100 টু 150 ৰ ভিতৰত আৰামসে পাই যাব মই বৰ্তমান ইউজ কৰি আছো বায়োটিকৰ এটো ফার্স্ট ইউজ কৰো তার পিছত মোৰ লাইফৰ সবতকৈ এক্সপেন্সিভ স্কিন কেয়ার প্রোডাক্ট বেছি এক্সপেন্সিভ নহয় 1455 নেকি এটো আছিলে স্নেইল মিউসিন আৰু এটো ইউজ কৰি মোৰ স্কিনৰ যোনটো বেৰিয়াৰ আছে যোনবোৰ মানে ব্ৰেকআউটছ হৈছিলে স্কিনত হেবোৰ বহুতখিনি মই সলভ পাইছো কাৰণ এটা ঠাণ্ডা দিন আহি আছে ড্রাই স্কিনৰ যোনবোৰ হয় তেওঁলোকৰটো বহুত অৱস্থা টাইট হৈ যাব নৰমেল স্কিন হওক বা কম্বিনেশ্যন স্কিন যোনবোৰ হয় হেবোৰ বহুত ইস্যু দেখা যায় For dryness, right? So, hey, ketro da me to use korbo paro. Aru ma hosa kotha ko. Itu ma 14 taka di 14 50 ne kimane de kinisilo offer soli asile. Aji itu mor use kora ei November ot 5 ma hobo. So it's worth it na. Mane eku dangor kotha no. Apni jodi 14 ba 15 taka di eta bostu kine. Aru itu ma 5 ma 6 ma use korbo. Aramse itu mor 6 hat ma gusi jabo kon mo okole use koru ar okomane lage. To apnaloke lobo pare jodi apnalokor dry skin combination skin বা নরমাল স্কিন হয় ঠান্ডা দিনত লাগিব ওকে তার পিছত মই ইউজ করু ময়শ্চারাইজার আর তার আগতে মই ইউজ করু আই ক্রিম আর মই আই ক্রিমৰ ইম্পর্টেন্স আগতেও কৈছো বারবার কৈছো কারণ আমার রিঙ্কলস পড়ি যায় সকুর তলত বা আমার ডার্ক সার্কেল পড়ি যায় বহুত রিজনের কারণে তো আন্ডার আই ক্রিম আমি ইউজ করবই লাগে কারণ এবার যদি বেশি হয়ে যায় তেতিয়া আকৌ বেয়া দেখাত হয় আর আন্ডার আই তো মানে যোনখিনি ডার্ক সার্কেল হয় সহজে কিন্তু ঠিক নহয় এবার পড়ি যাওয়ার পিছত তাতকে ভাল আমি আগতে যাতে প্রিকশন লই লো তো আন্ডার আই ক্রিম মই পিলগ্রিমৰ যেটো ইউজ করো ডট এন গিরো কৰিছিলো হিটো ভাল তো মই এতিয়া পিলগ্রিমৰ ইউজ কৰি আছো ময়শ্চারাইজার মই ইউজ করো এটো বায়োটিকৰে ময়শ্চারাইজার মই দুটা একচুয়ালি মোটা আছে আর এটা কোডবা গলো বিচাৰি পোৱা নাই এটো এটা আছে আর ডট এন গিরো ময়শ্চারাইজার এটা আছে তো হিটো বস্তু ভাল এতিয়া মই যোনটো বস্তু এতিয়া ইউজ কৰিম এইটো হৈছে আপোনাৰ ফেচিয়েল অইল অ'কে সো ফেচিয়েল অইলত মই এইটো সানা বুলি এটা ব্ৰেণ্ড আছে এইটো একচুৱেলি মই ফ্ৰীত পাইছিলোঁ কলাবৰেশ্যনৰ কাৰণে আহিছিলে তো এইটো মই ফেচত ইউজ কৰি মই বহুত ভাল পাইছোঁ এই ব্ৰেণ্ডটো এতিয়া ফেচিয়েল অইল কিয় দৰকাৰ কাৰণ আমাৰ স্কিনটো ময়শ্চাৰাইজ কৰি ৰাখে ফেচিয়েল অইলে যিহেতু ঠাণ্ডাৰ দিন মোৰ অকণমান মানে ড্ৰাই ড্ৰাই হয় স্কিনটো আৰু আপোনাৰ কি হয় মেকআপটো গ্লো এটা আনে এক্সট্ৰাকে সো যাৰ কাৰণে মই ফেচিয়েল অইলটো লগাই লওঁ আপোনালোকে এটা কাম কৰিব পাৰে ফেচিয়েল অইল আপোনালোকে সেইটো লগাই ল'ব পাৰে মেকআপত ডাইৰেক্ট দি পিনে বা ময়শ্চাৰাইজাৰৰ লগত মিক্স কৰিও লগাব পাৰে আজি যিহেতু মই পাহৰিছিলোঁ ময়শ্চাৰাইজাৰৰ লগত মিক্স কৰিব চ' মই এনেকৈ লগাই আছোঁ অ'কে এতিয়া আহোঁ মেকআপৰ ফাললৈ এতিয়া যেতিয়াই আপুনি মেকআপ কৰিব আপোনালোকে কেতিয়াও চিপ প্ৰডাক্ট ইউজ নকৰিব স্কিনৰ বহুত ইছ্যু হয় আমি বহুত দেখোঁ যে যোনটো লাইক আমাৰ মাস্কাৰা হওক বা ফাউণ্ডেশ্যন হওক বা আমাৰ কি হয় আই শ্বেড' পেলেট হওক আমি ভাবোঁ যে কম দামত কিনিলেও 100 টকা বা লাইক 200 টকাৰ ভিতৰত হৈ যাব 100-200 টকাৰ ভিতৰত আপোনালোকে ভাল বিবি ক্ৰীম পাব বাট ফাউণ্ডেশ্যন তেনেকৈ ভাল নাপায় এটা যদি ফিটমি বা মেবলিনৰ যদি তেনেকৈ ল'ব যায় তেন্তে আপোনালোকৰ 300 বা 200ৰ পাৰে হৈ যাব তো অকণমান তাতে ইনভেষ্ট কৰক ওৱান টাইম ইনভেষ্টেই হয় কাৰণ এইবোৰ বস্তুৰ যদি আমি ডিউৰেশ্যন কওঁ 3-4 বছৰ আৰামছে আপুনি ইউজ কৰিব পাৰিব তো এবাৰে কিনক ভাল চাই কিনক আৰু কোৱালিটিৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰিব ফাৰ্ষ্ট প্ৰডাক্ট যোনটো মই ইউজ কৰিম প্ৰাইমাৰ ফিটমিৰ হয় বহুত ভাল হয় প্ৰাইমাৰ বহুত ইম্পৰ্টেণ্ট হয় মেকআপটোক লং লাষ্টিং কৰি ৰাখিবলৈ আপোনাৰ অপেন পৰ্চবোৰক মিনিমাইজ কৰাত বহুত হেল্প কৰে আৰু এইটো প্ৰাইমাৰ লগাই মই বহুত ভাল পাইছোঁ এফৰ্ডেবল ৰেঞ্জত হয় আপোনালোকে ল'ব পাৰে আৰু কনচিলাৰ মই সদায় দুটা ইউজ কৰোঁ হয়তো আগতেও আপোনালোকে মোৰ ভিডিঅ' দেখিছে এটা ডাৰ্ক শ্বেড মোৰ স্কিন টনতকৈ আৰু এটা লাইট শ্বেড এই দুটা
যেতিয়া মিক্স কৰোঁ মোৰ স্কিন টোনটো হৈছে। যেতিয়া আপুনি আপোনাৰ স্কিন টোনতকৈ অকণমান ডাৰ্ক শ্বেড ল'ব তেতিয়া কি হয় আপোনাৰ ডাৰ্ক স্পটবোৰ ইজিলি হাইড কৰি দিয়ে। স্পেচিয়েলি আণ্ডাৰ আইত আমাৰ বহুতখিনি প্ৰব্লেম থাকে যিহেতু সেইখিনি হাইড কৰি দিয়ে। আৰু ব্লেণ্ডিংটো ভালকৈ কৰিব, ডাৰ্ক যেতিয়া আপুনি কনচিলাৰ ইউজ কৰিব একেবাৰে ব্লেণ্ড কৰি নিদিব, অকণমান য়েল্লোইছ পাৰ্টটো ৰাখিব। তাৰপিছত মই ইউজ কৰিম মোৰ লাইট শ্বেডটো, তাৰ ওপৰতে ইউজ কৰিম। এইটো আপুনি ফাউণ্ডেশ্যন লগায়ো তাৰ ওপৰত লাইটটো ইউজ কৰিব পাৰে বা আগতীয়াকৈ কৰিব পাৰে, মই দুটাই কৰোঁ। আজি বাৰু মই আগতীয়াকৈ লগাই লৈছোঁ লাইটাৰ শ্বেডটো। লাইটাৰ শ্বেডটো মামা আৰ্থৰ হয় আৰু ডাৰ্ক শ্বেডটো যোনটো হয় সেইটো হয় চুইছ বিউটিৰ। যিহেতু কালি দশমী হয় আপোনালোকে এই লুকটো কেৰি কৰিব পাৰে। একচুৱেলি মই ভাবিছিলোঁ আগতে মই আপলোড কৰিম ভিডিঅ'টো যিহেতু আগতে ৰেকৰ্ড কৰা, বাট মই আগতে কৈছিলোঁ যে মোৰ গা বহুত বেয়া, যাৰ কাৰণে মোৰ অকণমান পলম হ'ল আপলোড কৰোঁতে। আপোনালোকে এইটো লুক দশমীৰ লগতে আগন্তুক ফেষ্টিভেল সমূহতো এইটো লুক আপোনালোকে কেৰি কৰিব পাৰে, বা বিয়া হওক সৰস্বতী পূজা আহি আছে তাতেও আপোনালোকে কেৰি কৰিব পাৰে ধুনীয়াকৈ। এতিয়া মই ফিটমিৰে ছেটিং স্প্ৰেটো মাৰি ল'ম যাতে মোৰ বেছখিনি অকণমান ষ্ট্ৰং হৈ যায় আৰু মেল্ট নহয় ইজিলি কনচিলাৰ আৰু কনচিলাৰৰ যোনটো মই বেছ বনাইছোঁ। ফাউণ্ডেশ্যন একচুৱেলি মোৰ লগত দুটা আছে, ফাউণ্ডেশ্যন নহয় এটাটো আপোনাৰ যোনটো মই লগাম সেইটো হ'ল আপোনাৰ স্কিন মিষ্ট য'ত SPF 30 আছে। এইটো বহুত ভাল হয় ডে টাইমৰ কাৰণে। ফাউণ্ডেশ্যনো ফিটমিৰে হয় আৰু স্কিন মিষ্টটো ফেচ মিষ্ট সেইটোও ফিটমিৰে হয়। দুটাতে এটাত SPF 20 আৰু এটাত SPF 30 আছে। SPF থকা প্ৰডাক্টবোৰ ইউজ কৰিব, ভাল হয় আপোনালোকৰ ছানস্ক্ৰীনৰো কাম কৰি দিয়ে। ভালকৈ মেল্ট কৰি পিনে মই বানানা পাউডাৰটো ইউজ কৰিম ইনচাইড কচমেটিক্সৰ। আৰু এইবাৰ মই আইলাইনাৰ নলগাওঁ, এইবাৰ মই প্ৰত্যেকটো লুকত মই কাজল লগাইছোঁ বহুত বছৰ মূৰত, যাৰ কাৰণে মোৰ চকুত পানী পৰি গৈছে। আৰু এইটো মেবলিনৰ এটা আই প্লেট হয়, বহুত পুৰণি হয়। চাব আই প্লেট আপোনালোকে সদায় ভাল চাই ইউজ কৰিব। মই মিছ'ৰ পৰা এটা ডুপ্লিকেট আই প্লেট লৈছিলোঁ, আই শ্বেড' প্লেট, চকুৰ পানী ওলাই যায় লগাবই নোৱাৰোঁ। তো তাতকৈ ভাল যে মই ভাল বস্তুটোতে ইনভেষ্ট কৰিম ন, তো এইটো দি মই ধুনীয়াকৈ মোৰ ভুৰুটো আঁকি ল'লোঁ। মই আই শ্বেড' দিয়ে আকৌ এইটো মই কৈছিলোঁ যে মিছ'ৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, কালাৰফুল হয় বাট ইমান এটা ঠিক নহয়। এতিয়া মই চকুত অকণমান গ্লিটাৰ লগাম গ'ল্ডেন কালাৰৰ, এইটোত মই মিষ্টাৰ অফ মিলানৰ আই প্লেট ইউজ কৰি আছোঁ। জাষ্ট এনেকৈয়ে মই লগাওঁ, শ্বিমাৰ অকণমান লগাই লওঁ চিম্পলি। বেছি মই আই মেকআপ একচুৱেলি মই নাজানো সঁচা কথা ক'ব গ'লে, মই এনেকৈ স্মকি আই বা আইলাইনাৰ দি অকণমান টানি ল'লোঁ, এই টাইপ কৰিয়ে সাজোঁ মই। আৰু মই দেখিছোঁ মোক আপোনালোকেও চাব মোৰ ইনষ্টাগ্ৰামত কেতিয়াবা, যদি মই বেছিকৈ মেকআপ কৰোঁ অভাৰ মোক একদম ভাল নালাগে, মোক শ্বুট নকৰে নাজানো কিয়। তো সেইকাৰণে মই ট্ৰাই কৰোঁ যে নেচাৰেল ৰাখোঁ, ইভেন মই পিম্পল বা ডাৰ্ক চাৰ্কলবোৰো বেছিকৈ হাইড নকৰোঁ যাতে নেচাৰেল লুকটো মোৰ থাকি যায়। এতিয়া আহিলোঁ মোৰ ফেভৰেট পাৰ্টলৈ যোনটো হ'ল ব্লাছ। মই ব্লাছ লগাই বহুত বেছি ভাল পাওঁ। মোৰ লিকুইড ব্লাছ এটা আছে আৰু এইটো ফেচেচ কানাডাৰ পাউডাৰ ব্লাছ। মই পাউডাৰ ব্লাছটোৱে লগাম, বহুত বেছিকৈ লগাম, কাৰণ এইটো নেচাৰেল লুক এটা দিয়ে। আপোনালোকে ল'ব পাৰে এইটো এজ এ আই শ্বেড' হিচাপেও আপুনি ইউজ কৰিব পাৰে, ঠিক আছে। এতিয়া মই মাৰ্চৰ এটা তাতে হাইলাইট ইউজ কৰিম, লগতে ব্ৰাউন কালাৰৰ এটা আই শ্বেড' তাতে এটা আছিলে সেইটো দি পিনে মোৰ কাজলৰ তলত অকণমান ড্ৰ কৰি দিম, সেইখিনি ভালকৈ অকণমান মেশ কৰি দিম। তেতিয়া অকণমান স্মকি আৰু বোল্ড লাগে আই লুকটো, আপোনালোকে কৰিব পাৰে এইটো। বা আপোনালোকে আপাৰ আইটো ব্ৰাউন কালাৰৰ আই শ্বেড' দি অকণমান মেল্ট কৰি ল'ব পাৰে, তেতিয়াও কিন্তু ভাল লাগে, চকুবোৰ ডাঙৰ ডাঙৰ লাগে, দেখিছে আপোনালোকে ডিফাৰেঞ্চটো। তো এইটো দি মই কৰি ল'ম। আৰু লগতে মাৰ্চ যোনটো পেলেট আছে তাত গ'ল্ডেন কালাৰৰ হাইলাইটাৰো আছে যিহেতু, মই সেইটোও হাইলাইটাৰ লগাই ল'ম। এতিয়া ব্ৰাছেৰে মই এনেকৈ অকণমান টানি ল'ম চকুজুৰি, ধুনীয়া দেখাত লাগে, ডাঙৰ ডাঙৰ লাগে চকুজুৰি। আৰু এতিয়া মই ছেটিং স্প্ৰেৰে গোটেইখিনি মেকআপ ছেট কৰি ল'ম। চাওক প্ৰাইমাৰ আৰু ছেটিং স্প্ৰে এই দুটা প্ৰডাক্ট মই এইবাৰ ইউজ কৰিছোঁ, বহুত ভাল পাইছোঁ কিন্তু, লং লাষ্টিং থাকে, মেকআপটো একদম স্মুথ হয়, কেকি নহয় মেকআপটো। এতিয়া ইলেট্ৰিনৰ পিংক কালাৰৰ লিপষ্টিক শ্বেড যোনটো মই আগতেও দেখাইছোঁ এইটোৱে মই ইউজ কৰি ল'ম, ভাল হয় শ্বেডটো, আপোনাৰ লং লাষ্টিং হয় লিপষ্টিকটো। লিপষ্টিকৰ কালেকশ্যন মোৰ সিমান এটা নাই বাৰু, দুটা নে তিনিটাই আছে, সেইটোৱে উল্টা পুল্টাকৈ লগাই থাকোঁ। আৰু আপোনালোকে যেতিয়া মেকআপৰ প্ৰডাক্ট ইউজ কৰে ন, এক্সপাইৰি ডেট চাব, এক্সপাইৰি ডেট যোৱা মেকআপৰ প্ৰডাক্ট কেতিয়াও ইউজ নকৰিব। মই বহুতৰে দেখিছোঁ একবছৰ দুইবছৰ হৈ যায় তথাপিও ছেইম মেকআপ প্ৰডাক্টছে ইউজ কৰি থাকে, কাৰণ ইমান সহজে শেষো নহয় ন, তো তেতিয়া আমাৰ পিম্পলৰ ইছ্যু হ'ব পাৰে। অ'কে, এতিয়া বিন্দি, এইটো অবিহনে ইণ্ডিয়ান ট্ৰেডিশ্যনেল লুক একদম আধৰুৱা হৈ থাকে যিহেতু মোৰ ফেভৰেট হয়। এতিয়া বলক ফাইনেল লুকলৈ যাওঁ।
তো এয়া হল মোৰ ফাইনেল লুক, সিম্পল শাড়ি এখন পিন্ধিছোঁ। জনাব কেনেকুৱা লাগিছে মোৰ লুকটো। আৰু যদি চেনেলত নতুন হয়, ডোন্ট ফৰগেট টু সাবস্ক্রাইব মাই চেনেল এণ্ড হিট দ্য বেল আইকন। থেংক ইউ ফৰ ৱাচিং। হেপী দুৰ্গা পূজা টু ইউ অল ওৱান্স এগেইন।